COVID-19 or Hokolo, Nitina Mulonka Kori, Pot Niman or Dabi, Sorkari Kaija, Tornad Bohila Graki Bithao, Kebazono Hanko Pangu Klu, Hamasik Drotok Zolan Zulidi, Marks Poritan Nokrakoi, Sorkari Kaija, Pitorte, Tornad Bohil, Sorkar Vute, Tornadile, Egraki Bithauke. Karimganjৰ চহৰ মাজেদি বাংলাদেশ সীমান্তৰ সূত্ৰকান্দিলৈ যোৱা 151 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা বহু দিনৰ পৰা জৰাজীৰ্ণ বিশেষকৈ চহৰৰ মাজমজিয়াত অধিক কুচনীয় মেৰামতিৰ বাবে কেন্দ্ৰীয় চৰকাৰে কেইবাহাজাৰ টকা মুকলাই দিলেও পথটো আজিলৈকে মেৰামতি হোৱা নাই আৰু ইয়াকেলৈ প্ৰতিবাদী কাৰ্যসূচী পালন কৰে উত্তৰ কৰিমগঞ্জৰ কংগ্ৰেছ বিধায়ক কমলাক্ষ্য দে পুৰকায়স্থয় কৰিমগঞ্জৰ গৰকাপ্তানী বিভাগৰ এএ সংমণ্ডলৰ কাৰ্যালয়ত তেনেদৰে প্ৰতিবাদ কৰিলে বিধায়ক গৰাকীয়ে মানে জেনে 51 মানে বাবাউদলো ফলোপড়া একদম সুধাখান দিলে তার মধ্যে একদম বেয়া কন্ডিশনটো আছে আপোনালোকে টাউনৰ পৰচন জিকিনি আছে Accordingly, upon the Jane, January 17, it is sanctioned hall. Mane 15 proposal, Mane UP government or Homer proposal after the sanction to OIC. Sanction to Harper's piece of the within by tender hall. You have the finalized Kuribo Barane. Ako to Potua Hall. Ako sanction hall. It to Upnar 2020 sanction hall, January. Accordingly, UP government or Homer GT proposal Potua OIC. It was like 20 crores or area. Total estimate asile. After that, government of India sanction dile 18 koti 37 lakh taka sanction dile. Kintu ajile yote kaam to start koribo parane. Hetu karone ami dharmagadot boilu aru aji. Je apnaloke uttor diok. Amak hoduttor lage. Je apnaloke kalipura start koribo na nai. Iman dagondagor kotha, iman boro boro kotha aru. Kintu ultimately amar main rasta tor manus holibo na. Bagzalor Telkhadot, Bisporor Babe Oilok Zogoria Korile, Rastio, Hughes, Pradhikon, Somuko, NCTA. Porikolponaru, Kanchokori Corner, Bemezali Babe, Telkhadot, Bispor, Huabuli Montebo, NCTA, Ansonia Committee. A committee mote, Telkhadot, a Bispor, Protur, Koribo, Paragulheten. Arifale, NCTA, Bikehoika Committee, Bagzalor Kyotikosta, Lukor, Kyotiporna Babe, Oil Quetipoi Cook, Actinitropia Bebosar, Pramor Hodise. Hionukori, Protom Seni Kyotikosta, Possisla, Tokar Kyotipuron. Details in Kyotikosta, Dohla Tokako Kyotipurner Nidday, details in Kyotikostole, Ahoila Tokako Kyotipurner Nidday. A Kyotipurnotik incredible Nidday Dise NZTA. Zira Prohakonoku, a cat of Bihito Vibostalobole, Nidday Tiahose. আৰু এই নিৰ্দেশনা সন্দৰ্ভত আমি আৰু অধিক জানিবৰ চেষ্টা কৰিম আমাৰ কাপুনপতিয়াভাৱে জনাব উপাসনা গোস্বামী উপাসনা হয় বা আজি 60 দিন পাৰ হৈ গল আৰু বাগজান কাণ্ড যে সংঘটিত হৈছে এই এতিয়া লৈকে এই অহৰভাৱে জুই নিৰ্গত হৈ আছে কোনো ধৰণৰ ব্যৱস্থা অইল ইণ্ডিয়া কৰ্তৃপক্ষে কৰিব পৰা নাই কিন্তু তেওঁলোকে জি জুই নিৰ্গত কৰাৰ জি প্ৰস্তুত জি তাত সামগ্ৰী সকলো তেওঁলোকে প্ৰস্তুত কৰি উঠিছে আৰু এতিয়া বৰ্তমান অন্তিম কাৰ্য হে তাত চলি আছে বুলি জানিব পাৰিছো কিন্তু বাগজান বাকি ৰাইজ যেতিয়া দীৰ্ঘ দিন ধৰি সংগ্ৰাম কৰি আছে তেওঁলোকে আশ্ৰয় শিবিৰতে আছে আৰু এটা ভাল খবৰ আমি তেতিয়া জানিব পাৰিছো ইভা যেটো ৰাষ্ট্ৰীয় হেউজ প্ৰাধিকৰণে ইতিমধ্যে এক পেকেজ ঘোষণা কৰিছে জি বাগজান কাণ্ড কেন্দ্ৰ কৰি আৰু এই কথা তেওঁলোকে কৈছে যে বাগজান জি কাণ্ড যে সংঘটিত ব্লাষ্টৰ জি কাণ্ড সংঘটিত হৈছিলে আজি দুমা পাৰ হৈ গল কিন্তু খেয়া সম্পূৰ্ণৰূপে অইল ইণ্ডিয়া দায়ী বুলি আমাক জানিব দিছে আৰু তেওঁলোকে জি তদন্ত কৰিছে তদন্তৰ ফলত তেওঁলোকে এক পেকেজ ঘোষণা কৰিছে আৰু এই পেকেজত তিনিটা শ্ৰেণীত বিভক্ত কৰা হৈছে প্ৰথম শ্ৰেণী জি লোকসকল সম্পূৰ্ণভাৱে সকলো হেৰুৱাই পেলাইছে ঘৰ জ্বলি শেষ হৈ গৈছে তেওঁলোকৰ বাবে 25 লাখ টকা আৰু তাৰ পিছত তদন্তৰ অৰ্থাৎ তেওঁলোকে জি আধা যে তেওঁলোকৰ ঘৰ আছে বা যি মাটি ভেটি জ্বলি শেষ হৈ গৈছে যি ক্ষতি পথাৰ তেওঁলোকৰ বাবে এক 10 লাখ টকাৰ এটা সাহায্য দিব বুলি কৈছে আৰু যি যিসকল লোকে যিহেতু সকলো ঘৰ বাৰী আছে বা তেওঁলোকৰ যিহেতু যি পোহনীয়া জন্তু যি আছে তেওঁলোকে হেৰুৱাইছে বা সৰু সুৰা কিছুমান বস্তু তেওঁলোকে হেৰাবলগীয়া হৈছে তেওঁলোকৰ বাবে যে 10 লাখ টকা বুলি 2.5 লাখ টকা বুলি ক্ষমা কৰিব জানিব দিছে ইতিমধ্যে
আছে আৰু হেয়া এক ভাল খবৰ যাৰ বাগজান বাকি ৰাইজৰ মনত যেতিয়া তেওঁলোকে সকলো হেৰুৱাই তেওঁলোকে যেতিয়া দীৰ্ঘদিন ধৰি সংগ্ৰাম চলাই আহিছে হেয়া তেওঁলোকৰ বাবে এক ভাল খবৰ মনত উৎসাহ কিন্তু তথাপিও বাগজানৰ জুইকুৰা যে নুমা নাই হেয়া এক বহুত ডাঙৰ প্ৰশ্ন ইতিমধ্যে আৰু তিনিচুকীয়া জিলাৰ বাবে এক ভাবুকি কঢ়িয়াই আনিছে বুলি আমি জানিবলৈ পাৰিছো আৰু তাৰ মাজতে ইভা আৰু এটা কথা আমি ক'ব বিচাৰিম যে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ তৰফৰ পৰা এক গোচৰ যিটো ৰুজু কৰিছিলে এক তদন্ত কমিটি এটা গঠন কৰা হৈছিলে আঠজনীয়া এটা তদন্ত কমিটি আৰু গুৱাহাটী উচ্চতৰ ন্যায়ালয়ত এই কমিটি গঠন কৰা হৈছিলে আৰু তদন্ত দিছে তেওঁলোকে কিয়নো এই যি ঘটনা যি সংঘটিত হৈছে ঘটনাৰ বাবে জগৰীয়া কৰিছে অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ তেওঁলোকৰ সম্পূৰ্ণ ভুল আছে বুলি ইতিমধ্যে কমিটি এখন ওলাই পৰিছে আৰু এটা কথা ক'ব বিচাৰিম ইভা এই যে তদন্ত কমিটি গঠন কৰা হৈছে আৰু যি চাৰিটা আঠ পৃষ্ঠাৰ এখন প্ৰতিবেদন তেওঁলোকে প্ৰাথমিক প্ৰতিবেদন এখন দাখিল কৰিছে য'ত 37 নম্বৰ পৃষ্ঠাত তাত দিয়া আছে যে বাগজানৰ যি তেওঁলোকে যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনা যি চিমেণ্টিঙৰ এটা কামৰ বাবে ভুলৰ বাবে ঘটনা হৈছে কিন্তু তেওঁলোকে চিমেণ্টিং যিটো কৰি আছিলে সেইটো সময়ত যেতিয়া জুই জ্বলা নাছিলে কিন্তু সেই চিমেণ্টিঙৰ যিটো তেওঁলোকে যি ফুকুলা হিচাপে এটা তাত গ্ৰহণ কৰিছিলে বুলি তাত ব্লাষ্ট হৈছে আৰু তাৰ বাবে এই ঘটনা সংঘটিত হৈছে বুলি আমাক জানিবলৈ দিছে আৰু এই ঘটনা কেন্দ্ৰ কৰি এটা অইল ইণ্ডিয়া লিমিটেডৰ মাজত এটা হাহাকাৰময় পৰিস্থিতি হৈছে কিয়নো এই প্ৰতিবেদন যিহেতু তেওঁ দাখিল কৰিছে আৰু অইল ইণ্ডিয়াৰ ফালৰ পৰা ভুক্তভোগী যিসকল ৰাইজ আজি এই ঘটনা কেন্দ্ৰ কৰি যে ভুক্তভোগী হ'বলগীয়া হৈছে তেওঁলোকক সকলো ক্ষতিপূৰণ দিবৰ কাৰণে ইতিমধ্যে দাবী জনাইছে ইভা কিয়নো আজি দুৰ্বাহ যদি পাৰ হৈ গ'ল আৰু তেওঁলোকে যিহেতু সকলো হেৰুৱাই মেলি যিটো আশ্ৰয় শিবিৰত আছে তেওঁলোকে সংগ্ৰাম চলাইছে আৰু সকলো বস্তু তেওঁলোকে হেৰুৱাই দিছে কিন্তু এয়া তাৰ বাবে অইল ইণ্ডিয়া কৰ্তৃপক্ষক তেওঁলোকে দাবী জনাইছে এই ক্ষতিপূৰণ অতি সোনকালে দিব লাগিব আৰু ৰাষ্ট্ৰীয় প্ৰাধিকৰণৰ পৰা যিহেতু এক তেওঁলোকে প্ৰতিবেদন যদি দাখিল কৰিছে তাৰ পিছত যিহেতু আমাক জানিবলৈ দিছে যে এইটো সময়ত এটা পেকেজ এটা ঘোষণা কৰা হৈছে সেয়াই বাগজানবাবী ৰাইজৰ বাবে এক সুখৰ সংবাদ বুলি ক'ব লাগিব কিন্তু এই জুই কেতিয়া নিৰ্গত কৰিব পাৰিব সেয়াই ডাঙৰ প্ৰশ্ন ইভা কিয়নো আজি দুমাহ পাৰ হৈ গৈছে আৰু বিঅ'পি তেওঁলোকে স্থাপন কৰিম বুলি কৈছে কেতিয়া কৰিব সেয়াও এতিয়ালৈকে ঠিক হোৱা নাই কেতিয়ালৈকে ঠিক হ'ব সেই প্ৰশ্নই এতিয়া সকলো ৰাইজৰ মাজতে হাহাকাৰময় সৃষ্টি কৰিছে ইভা হয় উপাসনা ধন্যবাদ জনাইছো আপোনাক শেহতীয়া খবৰ উপাসনা গোস্বামী আমাক জনালে আৰু আমি জনাইছো কিন্তু অইলক জগৰীয়া কৰিছে এন জি টি আৰু সমান্তৰালভাৱে তিনিটা পৰ্যায়ত তেওঁলোকে ক্ষতিপূৰণৰ কথা উল্লেখ কৰিছে আৰু এই সমগ্ৰ ঘটনাৰ বাবে জগৰীয়া কৰিছে এইখন কমিটিয়ে অইলক আৰু লগতে আন এক যিহেতু চিন্তাৰ বিষয় এতিয়াও কাৰণ এই জুই এতিয়াও যিহেতু নুমোৱা নাই এতিয়ালৈকে গতিকে ইয়াক লৈ এতিয়াও আচলতে সকলো চিন্তিত হৈ আছে এই বিষয়টোক লৈ ৰাজ্যত দৈনিক ভয়ংকৰ হাৰত বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা মঙলবাৰে ৰাজ্যত সৰ্বাধিক 1371 কৰোনাত আক্ৰান্ত হৈছে 34,947 বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা গুৱাহাটীত 295 কামৰূপত 221 আক্ৰান্ত বৰ্তমানলৈকে কৰোনাই প্ৰাণ ল'লে 88 লোক তিনিটাকৈ বিধ্বংসী বানে বিস্তৰ ক্ষতিসাধন কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ ক্ৰমাৎ স্বাভাৱিক অৱস্থা ঘূৰি আহিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বৰ্তমানে 70% অঞ্চল আজিও জলমগ্ন হৈ আছে শেহতীয়া খবৰ অনুসৰি চলিত বানত 14টা গড়কে ধৰি 137টা বন্য প্ৰাণীৰ মৃত্যু হৈছে 101টা পহু 5টা মহ 10টা গাহৰি 1টা সৰপহু আনহাতে পানীত ডুবি 74টা বন্য প্ৰাণীৰ মৃত্যু হোৱাৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথত বাহনৰ খুন্দাত মৃত্যু হৈছে 19টা বন্য প্ৰাণীৰ কাজিৰঙা বাক্য প্ৰকল্পৰ অধীনৰ 223টা বন শিবিৰৰ ভিতৰত 43টা বন শিবিৰ বৰ্তমানো বানত পানী ক্ৰমাৎ হ্ৰাস হোৱালৈ লক্ষ্য ৰাখি আগন্তুক এসপ্তাহ 10 দিনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানমুক্ত হোৱাৰ আশা প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই আৰু এখন সন্দৰ্ভত কাজিৰঙাৰ পৰা বিতুপন বৰাৰ এক প্ৰতিবেদন হয় ক্ৰমাৎ সুস্থিৰ অৱস্থালৈ উভতি আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি কিয়নো বিগত যি তিনিটা বিধ্বংসী বানে তছ নছ কৰি থৈ গ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তাৰ পাছতে ক্ৰমাৎ সুস্থ অৱস্থালৈ আহিছে কাজিৰঙাৰ বান পৰিস্থিতি ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ লগে লগে ক্ৰমাৎ ন ন অঞ্চল পুনৰ বানৰ পৰা মুকলি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ মূল প্ৰৱেশ পথত যি পৰ্যটক দেখি বিদেশী পৰ্যটকসকলে যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ প্ৰৱেশ কৰে বাগৰি বনাঞ্চলৰ মূল প্ৰৱেশ পথ আৰু কিছুদিন পূৰ্বে এই সমগ্ৰ অঞ্চলটো বানত ডুব গৈ আছিল সমগ্ৰ এই পৰ্যটন পথটো বানত ডুব গৈ আছিল আনকি ইয়াত যিটো হাতী চাফাৰী পইণ্ট আছিল সেই হাতী চাফাৰী পইণ্টটো বানত ডুব গৈ আছিল কিন্তু লাহে লাহে যেতিয়া বান পৰিস্থিতি কিছু খাম কাটিছে সমগ্ৰ অঞ্চল লাহে লাহে মুকলি হৈছে তথাপিও কিন্তু যি পৰ্যটন পথটোৰ দুয়োকাষে বৰ্তমান
পানী দেখিবলৈ পোৱা গৈছে, ক্ৰমাৎ যি হ্ৰাস পাইছে। যদিও বৰ্তমানো কাজিৰঙা ব্যক্ষ প্ৰকল্পৰ অন্তৰ্গত প্ৰায় 70% অঞ্চল বৰ্তমান জলমগ্ন হৈ আছে বুলি আমাক জানিবলৈ দিছে উদ্যান কৰ্তৃপক্ষই। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি শেহতীয়া বান পৰিস্থিতি, ক্ৰমাৎ সুস্থিৰ অৱস্থালৈ আহিলেও কিন্তু প্ৰতিদিনে বন্যপ্ৰাণীৰ মৃত্যুৰ সংখ্যা বৃদ্ধি হৈ গৈ আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ শেহতীয়া তথ্য অনুসৰি প্ৰায় 137টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে। ইয়াৰ মাজতে 14টা অসম গৌৰৱ এশিঙীয়া গঁড় আছে আৰু 101টা খটিয়া পহু মৃত্যু হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সৰ্বাধিক 101টা খটিয়া পহুৰ মৃত্যু হৈছে আৰু পানীত ডুবি 76টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে বুলি আমাক জানিবলৈ দিছে। আৰু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি সুৰক্ষিত স্থান বিচাৰি যিসমূহ বন্যজন্তু কাৰ্বি পাহাৰলৈ গতি কৰে, সেই তেনে অৱস্থাত প্ৰায় 19টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি অঞ্চল বৰ্তমান লাহে লাহে যি মুকলি হৈছে বানৰ পৰা, আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি ব্যক্ষ প্ৰকল্পৰ অন্তৰ্গত 230টা বন শিবিৰৰ ভিতৰত 43টা বন শিবিৰ বৰ্তমানো জলমগ্ন হৈ আছে বুলি জানিব পাৰিছোঁ। আৰু মোৰ লগত ইয়াৰে এজন বনকৰ্মী আছে, তেওঁৰ পৰা শেহতীয়া যি বান পৰিস্থিতি সন্দৰ্ভত কিছু তথ্য ল'বলৈ চেষ্টা কৰিম। আপুনি যিহেতু ইয়াতে কৰ্তব্য কৰি আছে, ইয়ালৈ বন্যপ্ৰাণীসমূহ আহে বানৰ সময়ত, আপুনি নিশ্চয় দেখিছে কি কি বন্যপ্ৰাণী আহিছিল? আপোনাৰ গাহৰি, পহু আৰু মহ গড় আহে। যিহেতু এই সমগ্ৰ ৰাষ্ট্ৰটো বানত ডুব গৈ আছিল, তেতিয়া বন্যপ্ৰাণীসমূহ কিছু বহু সংখ্যক বন্যপ্ৰাণী ওলাই গৈছিল, আপোনাৰ সেইসমূহ উভতি আহিছে নিশ্চয়? উভতি আহিছে। ইয়াতে আপোনাৰ ওখ ঠাই বুলিবলৈ একোনেই আছে, যিহেতু বহুত বন্যপ্ৰাণী ইয়াতে ৰহি। এতিয়া পানী যিহেতু লাহে লাহে কমি আছে, ঘাঁহ বনবিলাকতো এতিয়ালৈকে মুকলি হোৱা নাই, খাদ্যৰ নাটনি হৈছে চাগে? নাটনি হৈছে। এতিয়া পানীটো আপোনাৰ হেৰি হ'লে শুকালে আৰু ঘাঁহ চাহ আকৌ নতুনকৈ গজিলেহে। পবিত্ৰ শাওন মাহত হোজাই কাৰ্বি আংলং সীমান্তৱৰ্তী ঐতিহাসিক আকাশী গংগাত নাই এইবাৰ উচা। প্ৰতিবছৰ শাওন মাহত বলবমৰ বাবে সমবেত হয় হাজাৰ হাজাৰ ভক্ত, কিন্তু এইবাৰ কৰোণাৰ বাবে আকাশী গংগাত এক নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে। আৰু এই সন্দৰ্ভত আগবঢ়াইছো আব্দুল হাকিমৰ এক প্ৰতিবেদন। হয়, মই পতিছো হোজাই আৰু কাৰ্বি আংলং সীমান্তৱৰ্তী আকাশী গংগাত। আৰু আকাশী গংগাত এইবাৰ কোভিড-19ৰ বাবে মাংগলিক অনুষ্ঠান বলবম বাতিল কৰিছে আকাশী গংগাত থান পৰিচালনা সমিতিয়ে। মই হজি কেমেৰা পাৰ্চনক অনুৰোধ জনাম, এইখন আকাশী গংগা থান আৰু আকাশী গংগা থানত এইবাৰ নিমাওমাও পৰিৱেশ। এক প্ৰকাৰ ৰাজ্যত কোভিড-19 পজিটিভ আৰু কোভিড-19ৰ সন্ত্ৰাসৰ বাবে এইবাৰ বিভিন্ন ধৰ্মাৱলম্বীৰ লগতে এইবাৰ মঠ মন্দিৰত পূজা অৰ্চনা এক প্ৰকাৰ বাতিল কৰিছে আৰু এইবাৰ এক প্ৰকাৰ আকাশী গংগা থানত নিমাওমাও পৰিৱেশৰ সৃষ্টি কৰিছে। বলবম এইবাৰ বাতিল কৰিছে। মই পূজাৰীৰ কাষলৈ যাম যে ক'ব লাগিব প্ৰতি বছৰে এই আকাশী গংগা থানত এক প্ৰকাৰ জনসমুদ্ৰ হৈ পৰে, এইবাৰ কি পৰিৱেশ আকাশী গংগাত বলবমৰ বাবে? এইবাৰ বলবমৰ বাবে এই কৰোণাৰ কাৰণত আগতেতো মানে 3,000-4,000 মানুহ হৈছে, এইবাৰ মানে মানুহ নাই, বন্ধ থাকিছে। এই কৰোণাৰ কাৰণে মানে বন্ধ হৈছে। কেই তাৰিখলৈকে চলিব? আগষ্টৰ 3 তাৰিখলৈকে মানে চলিব। হয়, প্ৰতি বছৰে 3 তাৰিখলৈকে? প্ৰতি বছৰে 3 তাৰিখলৈকে। হয়, এইবাৰ ক'ব লাগিব আগষ্ট মাহৰ 3 তাৰিখলৈকে, 5 জুলাইৰ পৰা বা 3 তাৰিখলৈকে চলাৰ কথা আছিল, যদিও কৰোণা আক্ৰান্তৰ বাবে দেশবাসীৰ বাবে এক লকডাউন আৰু লকডাউনৰ বাবে সমান্তৰালভাৱে কৰোণা সন্ত্ৰাসৰ বাবে বলবম বাতিল কৰা হয়। পেঙেৰীৰ ইনথেম গাঁও পঞ্চায়তৰ অন্তৰ্গত 8 নম্বৰ ৱাৰ্ডৰ টেকেৰী গাঁৱত প্ৰধানমন্ত্ৰী গ্ৰাম আৱাস যোজনাৰ গৃহ নিৰ্মাণত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। ৱাৰ্ডটোৰ কেইবাজনো হিতাধিকাৰীয়ে 2019-2020 বৰ্ষত লাভ কৰিছিল একোটাকৈ প্ৰধানমন্ত্ৰীৰ গ্ৰাম আৱাস যোজনাৰ গৃহ। চৰকাৰী নিয়ম অনুসৰি হিতাধিকাৰী কেইজনৰ একাউণ্টত ধন সোমাল, কিন্তু কাম আৰম্ভ কৰাৰ সময়ত ঠিকাদাৰ আৰু ৱাৰ্ড মেম্বাৰে সকলো ধন হস্তগত কৰাৰ অভিযোগ উত্থাপিত হৈছে। অভিযোগ অনুসৰি
গৃহ লক্ষ্য হিতাধিকারী অজুন খালকর প্রথম কিস্তির 32,000 টাকায় প্রথম অবস্থার কাম ঠিকই করা হল যদিও দ্বিতীয় কিস্তির 48,000 টাকা সহজ সরল হিতাধিকারীক লো ঠিকাদার আর ওয়ার্ড মেম্বারে ব্যাংকর পা উলিয়াই গৃহ নির্মাণ কাম আধাতে সামরণি মারে পঞ্চায়েত অন্য কেবাটাও আসনের দুর্নীতির অভিযোগ উত্থাপন করেছে স্থানীয় লোকে হাতে চুলে সহজে খহি পড়াক নিম্নমানের সামগ্রীর ব্যবহার করে পকী ওয়াল নির্মাণ করে দায়িত্ব সামরিছে ঠিকাদারে স্থানীয় লোকসকলে অতি সোনকালে এই দুর্নীতির ক্ষেত্রে স্থানীয় বিধায়কগুলো তদন্ত করবলে আহ্বান জানাইছে টেকেগাঁও জি পি এম ওয়াই ঘরসমূহ বনায় থাকা হয়েছে এই ঘরসমূহ আপনাদের লক্ষ্য করলে দেখব আমার গাঁত কেবাজনো ঠিকাদারে যি আমার গাঁর মেম্বারের ছত্রছায়াত ঘর কেবাজনো ঠিকাদারে কাম করে আছে আপনাদের চাব প্রতিজন ঠিকাদারে মান ঘর বনার মানদণ্ড বেলেগ বেলেগ ধরনের চাব পয়সাটো তো সম্পূর্ণ যিকোনো প্রতিজন ঠিকাদারের কারণে একে সমানে পয়সা আহে কিন্তু আপনাদের ঘরখিন ভালদরে পর্যবেক্ষণ করলে দেখব প্রতিটা ঘরের মানদণ্ড বেলেগ বেলেগ কিছুমান ঘর মানদণ্ড আপনাদের চাব খুঁটাটো মানে বেকা করবাত মানে টিং সমূহ চুটি করে দিছে কাঠসমূহ ওলাই আছে যুক্ত কাঠ তিতি সম্পূর্ণ ঘরবুর বেয়া হয়ে যাব লগতে কাঠসমূহ ফুটা একদম খুব কম দামি কাঠ একবারে স্বৈন্যতার 73 বছরে শোণিতপুর জেলার বরসলা বিধানসভা সমষ্টির চেঙেলিমারা ধূপগুড়ি অঞ্চলের রাইজে এখন দলঙ্গর অভাবত ভুগিবলগা হয়েছে দুর্ভোগ তিনিডাল লোহার জয়েছে যাতায়াতের একমাত্র সম্বল জরাজীর্ণ দলঙ্গত এনেদরে লোহা পারি দি মরণত শরণ দিয়ে বিপদ সংকুল যাতায়াত করবলগা হয়েছে অঞ্চলটির লোকে এই পথটেদি ধূপগুড়ি চেঙেলিমারার বহু ছাত্র ছাত্রীর পর আরম্ভ করে হসপিটাললে অহা যাওয়া করে এনে পরিপ্রেক্ষিত দলংখনের এই মরণ সদৃশ অবস্থা রাইজে ভুগিছে দুর্ভোগ আর এই দলং নির্মাণের বাবে স্থানীয় বিধায়ক সাংসদক আপত্তি দিয়ার পিছতেও সুফল নাপালে দলঙ্গর দুরবস্থা সন্দর্ভ স্থানীয় জনপ্রতিনিধি কিংবা বিভাগীয় কর্তৃপক্ষর কেতিয়া চকু পড়ব সেই প্রশ্ন উত্থাপন করেছে স্থানীয় লোকসকলে আৰু সন্দৰ্ভত আগবঢ়াইছো হৰেণ ভূমিজৰ এক প্ৰতিবেদন হয় নিশ্চয়কৈ যাতায়াতৰ নামত এটা অঞ্চলৰ ৰাইজে জমৰ যাতনা ভোগ কৰিবলগা হৈছে দলং নিৰ্মাণ নকৰাৰ ফলত এটা অঞ্চলৰ ৰাইজে এনেধৰণে জয়স পাৰি এই জয়সেৰে বিপদসংকুলভাৱে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে বছৰ বছৰ ধৰি এয়া হৈছে বি টি এ ডি যি ৰৌতা পৰিষদীয় সমষ্টি আছে তথা বৰচলা বিধানসভা সমষ্টিৰ চেঙেলিমাৰা নামৰ এখন গাঁৱৰ দৃশ্য এই অঞ্চলৰ ৰাইজে এনেধৰণে বিপদসংকুলভাৱে বছৰ বছৰ ধৰি যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে এই আচলতে দলংখনত বিপদসংকুলভাৱে ইয়াত কেইডাল জয়স পাৰি তেওঁলোকে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে কিন্তু আজিৰ প্ৰতি ইয়াত দলং নিৰ্মাণৰ ব্যৱস্থা নকৰিলে চৰকাৰ জনপ্ৰতিনিধি তথা প্ৰশাসনে যাৰ ফলত এতিয়া খুব উজাৰিছে এই অঞ্চলৰ ৰাইজে আমি দেখুৱাই আছোঁ বৃহৎ অঞ্চলৰ এটা ৰাইজে এই আচলতে দলংখনেদি তেওঁলোকে বিপদসংকুলভাৱে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে বছৰ বছৰ ধৰি আমি কথা পাতিম ইয়াৰে কিছু স্থানীয় লোক আছে কাৰণ তেওঁলোকে নিতৌ আচলতে নৰক যন্ত্ৰণাৰ ভুগিব লাগে যাতায়াতৰ নামত কি ক'ব আমি কম মানে এইটো হেৰি প্ৰায় 10 বছৰমান হৈ গ'ল এইটো বনাইছিলে মৈৰাম দৈমাৰীয়ে যেনেকুৱা বনাব লাগিছিলে কাৰোবাৰ টু বক্স কাৰোবাৰ আছিলে এইটো তেনেকুৱা বনোৱা নাছিলে মানে ওভাৰ পানী আহেতো সেইকাৰণে ভাঙি গ'ল যেতিয়া বনাইছিলে তেতিয়া সেইটো বছৰতে ভাঙি দিলে এতিয়া প্ৰায় 10 বছৰ হৈ গ'ল আমাৰ এইফালে অহা যোৱা বহুত অসুবিধা হয় ৰোগী এটা লৈ যাব হ'লে কিবা চাং বনাই পেলাই সেই হেৰি বোৰখা কিবা কলগছৰ কাটি পেলাই লৈ যাব লাগে আৰু আমাৰ এইফালে 70-80টামান ছাত্ৰ ছাত্ৰী আছে স্কুললৈ যাব লাগে বাৰিষা আহিলে ঘৰৰ পৰা ওলাবই নোৱাৰে তেনেকুৱা বহুত অসুবিধা হয় এতিয়া চৰকাৰে যদি এইটো আমাক বনাই দিয়ে বহুত উপকাৰ হয় আৰু মানে আমাৰ মিনতি হয় এটো বিটিএডিৰ পৰা নেকি বিটিএটি হেৰি নতুন পানবাৰী বিচি দিছে হয় এটো তেওঁলোকে গুৰুত্ব নিদিয়ে নেকি নিদিয়ে মানে নিদিয়ে দিলেতো আৰু বনাই বনোৱা হৈ গ'ল হয় বাৰিষাত কেনেধৰণে যাতায়াত কৰে বাৰিষাত আমি হেৰি কলগছৰ বোৰখা বনাবলৈ বনাই পেলাই যাওঁ ডুবি থাকে অঞ্চল অঁ পূৰা পানী হৈ থাকে প্লাড হৈ থাকে বহুত পানী হৈ থাকে এনেধৰণে আচলতে তেওঁলোকে জীয়াতো ভুগি আহিছে বছৰ বছৰ ধৰি আৰু লোক আছে আমি কথা পাতিম কওক এইটোৱে আমাৰ চৰকাৰে যদি সহায় কৰে আমাৰ এইটো যদি বনাই দিয়ে তেনেহ'লে আমাৰ খুব ভাল হয় হ্যাঁ ৰাইজৰ সুবিধা হয় নহ'লে আমাৰ বিৰাট কষ্ট হৈ আছে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে এইফালে মাঠ কলাত যাব নোৱাৰে ৰাইজে আমাৰ বিৰাট কষ্ট হৈ আছে এম এল এ বিধায়ক বি টি ডি পানবাৰী বি চি ডি ডিৰ পৰা সিহঁতে এইটো নাচায় কোনো বিধায়কে এইটো নাচায় হ্যাঁ এইটো আমাৰ বনাই দিলেতো
চালে তো হলেই হয় বস্তুটো নিশ্চয়কৈ এনেধৰণে আসলে তেওঁলোকে এই জয়স পাৰি ইয়াতে যাতায়াত ব্যৱস্থা অব্যাহত ৰাখিছে আৰু বাৰিষা আহিলে তেওঁলোকে যথেষ্ট দুৰ্ভোগ ভুগিব লাগে কাৰণ এই অঞ্চলটো সমগ্ৰ এলেকাটো আসলে জলমগ্ন হৈ পৰে এনেধৰণে তেওঁলোকে যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগি আহিছে কিন্তু চৰকাৰ জনপ্ৰতিনিধিয়ে আচলতে নিৰ্বিকাৰ ভূমিকা পালন কৰাত আচলতে খুব উজাৰিছে এই অঞ্চলৰ ৰাইজে ডিব্ৰুগড় জিলাৰ মৰাণ বিধানসভা সমষ্টিৰ অন্তৰ্গত খোৱাং নাহৰণিত থকা এখন জৰাজীৰ্ণ বাহৰ দলঙে জলাকলা খুৱাইছে কেইবাখনো গাঁৱৰ লোকক নাহৰণি পঞ্চায়তৰ অন্তৰ্গত নপথাৰ আৰু কৰদৈগুৰি সংযোগী পথত ডিমৌনৈৰ ওপৰত থকা দলংখন সম্প্ৰতি বিধ্বস্ত হৈ পৰাত যাতায়াতৰ ক্ষেত্ৰত চৰম দুৰ্যোগৰ সন্মুখীন হৈছে বছৰ বছৰ ধৰি চৰকাৰী পক্ষৰ অৱহেলাৰ ফলত মৰণপান অধিক হৈ পৰিছে দলংখন বাৰিষাৰ সময়ছোৱাত ভৰাণৈৰ ওপৰেদি থকা দলংখনেৰে যাতায়াত অসম্ভৱ হৈ পৰে এই দলংখন পকীকৰণৰ বাবে চৰকাৰক আবেদন জনাই অহাৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক আৰু এই সন্দৰ্ভত আগবঢ়াইছো ঋষেশ্বৰ বৰুৱাৰ এক প্ৰতিবেদন হয় ঢলং পলং এখন বাঁহৰ দলং যিখন বাঁহৰ দলঙে জীয়াটো ভুগাই আহিছে ইয়াৰ স্থানীয় ৰাইজক হয় মই আছোঁ বৰ্তমান মৰাণ বিধানসভা সমষ্টিৰ অন্তৰ্গত নাহৰণি কৰদৈগুৰি আৰু নপথাৰ সংযোগী দলঙৰ পাৰত মই দলংখনৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম কেমেৰা পাৰ্চন পুনাই দেখুৱাব যে যিখন দলঙৰ ওপৰেদি মৰণকো হৰণ কৰি ৰাইজে অহা যোৱা কৰিবলগীয়া হয় নিতৌ আৰু ক'ব লাগিব নিতৌ ইয়াত খ খ লোকে ইয়াৰ ওপৰেদি অহা যোৱা কৰে কিন্তু তৎসত্ত্বেও বিভাগীয় কৰ্তৃপক্ষ অথবা চৰকাৰৰ দৃষ্টিগোচৰ হোৱা নাই এই দলঙৰ পৰা পৰি বহুতো দুৰ্ঘটনা কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে আৰু কেইবাজনো লোক আহত হোৱা পৰিলক্ষিত হৈছে তৎসত্ত্বেও বিভাগীয় কৰ্তৃপক্ষই দলংখন মেৰামতি কৰা পৰিলক্ষিত হোৱা নাই আৰু দলংখন মেৰামতি কৰি আহিছে ৰাইজে শ্ৰমদানেৰে ইয়াৰ ওপৰেদি কেনেধৰণে অহা যোৱা কৰিবলগীয়া হয় সি সহজে অনুমেয় যি টিভি স্ক্ৰীণত যদি আপোনালোকে দেখিছে এইখনে সেইখন বাঁহৰ দলং যে এই দলংখনৰ ওপৰেদি নিতৌ খ খ লোকে অহা যোৱা কৰে আৰু এই দলংখনৰ মেৰামতিৰ বাবে স্থানীয় ৰাইজে কেইবাবাৰো স্থানীয় বিধায়ক আৰু জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন জনাই আহিছে যদিও আজিলৈকে দলংখন মেৰামতি কৰা হোৱা নাই মোৰ ওচৰতে আছে ইয়াৰ এজন সচেতন যুৱক মই আপোনাৰ ওচৰলৈ আহিছো কি ক'ব দলংখনৰ বিষয়ে এই দলংখন নাহৰণি চেঞ্চাপুখুৰী হওক আমাৰ নপথাৰ সকলো মূল পথ মূল দলং এইটো মূল পথ ইয়াৰ যোগেদি মৰাণ অতি সহজে পোৱাগৈ আৰু তিলৈ অতি সহজে পাবগৈ ঠিক তেনেকুৱা এখন দলং আজিলৈকে জনপ্ৰতিনিধিগৰাকীয়ে আজিলৈকে বনাই দিয়া নাই আৰু তেখেতলোকক বাৰম্বাৰ দাবী জনাইছে আমি বাৰম্বাৰ দাবী জনাইছোঁ তেখেতলোকে যাতে অতি শীঘ্ৰে এই দলংখন বনাই দিয়ক আৰু ইয়াৰ ৰাইজ জীয়াটো ভুগিছে কাৰণ তেখেতলোকে আজিৰ দিনত স্কুলৰ ল'ৰা ছোৱালী বিদ্যালয়লৈ যাব পৰা নাই কৰোণাৰ কাৰণে কিন্তু এনেকৈ তেখেতলোকে আজি বজাৰ পাৰ কৰিবলৈ নাই পৰা এই দলংখনৰ পৰা হয় উন্নয়নৰ ফুপুলা স্বৰূপ উদঙাই তুলিছে এই বাঁহৰ দলংখনে এই দলঙৰ তলতে বৈ আছে খৰচুটা ডিমৌ নৈ যি যদি কেনেবাকৈ যদি নদীত পৰে কেনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'ব সেয়া সহজে অনুমেয় আৰু এটা কথা ক'ব লাগিব কেইবাখনো গাঁৱৰ মূল পথ হিচাপে পৰিগণিত এই পথৰ ওপৰত থকা এই দলংখনে জীয়াটো ভুগাইছে স্থানীয় ৰাইজক আমি চেষ্টা কৰিম স্থানীয় ৰাইজ আছে বহুসংখ্যক মহিলা আছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব দলংখনৰ বিষয়ে কেনেধৰণে আপোনালোকে অহা যোৱা কৰি আহিছে কৰদৈগুৰি নপথাৰ নাহৰণি ডিমৌ নদীৰ ওপৰত যিখন সংযোগ পথৰ যিখন দলং সেই দলংখনৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ আৰু আমি ইয়াৰ আগতে কংগ্ৰেছ চৰকাৰৰ দিনতো আমি আবেদন কৰিছিলোঁ আৰু বৰ্তমান বিজেপি চৰকাৰৰ দিনতো আজি প্ৰায় এক ডেৰ বছৰ আগত আমি এই নদী সমীপতে এখন ৰাজহুৱা মিটিং দিছিলোঁ কেইবাখনো গাঁও জনসাধাৰণক লগ লগাই প্ৰায় 500ৰো অধিক ৰাইজ গোট খাইছিল কিন্তু আমি এটা পাৰ্টি এটা দল সজাতি দল আমি বিধায়কৰ ওচৰলৈ আৰু ব্লক অফিচলৈ পঠিওৱাও হৈছিল কিন্তু আজি পৰিমিত এই দলংখন পকীকৰণ হৈ নাছিল প্ৰথমবাৰৰ বাবে অসমত ড্ৰেগন খেতিৰে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে ওদালগুৰি জিলাৰ গেৰুৱা গাঁৱৰ চন্দন দৈমাৰী নামৰ এখন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকে কৃষিৰ প্ৰতি থকা আগ্ৰহৰ বাবে তেওঁ 16 বিঘা মাটিত বগৰী খেতিৰ লগতে 7 বিঘা মাটিত ড্ৰেগন খেতি প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছে মাত্ৰ 80,000 টকা খৰচ কৰি পশ্চিমবংগৰ পৰা বীজ আনি এই খেতি আৰম্ভ কৰিছিল 2019 চনত আৰু এই ফলবিধৰ প্ৰতি কেজিৰ পাইকাৰী মূল্য 350 টকা খুচুৰা বিক্ৰেতাসকলে 400 টকাৰ পৰা 500 টকা পৰ্যন্ত বিক্ৰী কৰে প্ৰতিমাহত 60-70 হাজাৰ টকা উপাৰ্জন কৰিছে শিক্ষকগৰাকীয়ে
আৰু এখন ৰবত আগবঢ়াইছো ৰিপুঞ্জয় নাথৰ এক প্ৰতিবেদন। আত্মনিৰ্ভৰশীল ভাৰতৰ যি কথা প্ৰধানমন্ত্ৰীয়ে কৈ আছে আৰু সেই সময়তে কিন্তু ওদালগুৰি জিলাৰ যে গেৰুৱা গাঁৱৰ যি চন্দন দৈমাৰী নামৰ কৃষকজনে এক খেতি কৰিছে, ড্ৰেগন ফলৰ খেতি কৰিছে, যিটো নেকি অসমত প্ৰথমবাৰৰ বাবে এই ড্ৰেগন খেতি কলিকতাৰ পৰা আনি কৰিছিলে। আৰু চন্দন দৈমাৰীয়ে কিদৰে আচলতে ড্ৰেগন খেতি কৰিছে তেওঁৰ পৰা মই জানিব বিচাৰিম। পোন প্ৰথমে মই কেইটামান ড্ৰেগন ফল মই দেখুৱাবলৈ মোৰ কেমেৰা সহযোগ অনুৰোধ জনাইছোঁ। আচলতে এইদৰে ড্ৰেগন ফলসমূহ পকিবলৈ আৰম্ভ কৰিছে, এক জাগৰণৰ সৃষ্টি কৰা বুলি ক'ব লাগিব ওদালগুৰি জিলাত এজন শিক্ষক হৈ। কিন্তু তেওঁ যি আচলতে এই নতুন নতুন কিছু বনবগুৰিকে আৰম্ভ কৰি যি ড্ৰেগন খেতি তেওঁ যি আৰম্ভ কৰিছে তেওঁৰ পৰা আমি জানিব বিচাৰিম যে আচলতে তেওঁ ক'ৰ পৰা আনিছিলে, কেনেকুৱা কি কথাবাৰ্তা। কিন্তু এটা কথা ক'ব লাগিব যে এই ড্ৰেগন খেতি প্ৰতি কেজিত তেওঁ কৈছে যে আচলতে 350-400 টকাত বিক্ৰী কৰে। গতিকে মোৰ লগত এই মুহূৰ্তত চন্দন দৈমাৰী আছে, তেওঁৰ পৰা মই জানো আপুনি কি কৰে। মই এনে শিক্ষক কৰোঁ, টিচাৰ হয় লাইলাংপাৰা হাইস্কুলত। বৰ্তমান মই কিবাত আছোঁ, ডিপুটেশ্যনত আছোঁ, কক্সবাজাৰ বি এড কলেজত বি এড ট্ৰেইনিং কৰি আছোঁ। হয়, তাৰ মাজতে কিন্তু এটা অসমত পোনপ্ৰথমবাৰৰ বাবে আপুনি ড্ৰেগন ফল, যিটো নেকি অপৰিচিত ফল বুলি ক'ব লাগিব, অসমত প্ৰায় প্ৰথমবাৰৰ কাৰণে আপুনি খেতি কৰিছে, কি ক'ব এই ক্ষেত্ৰত, কেনেকৈ কৰিলে বা ক'ৰ পৰা আনিলে? প্ৰথম মই কলকাতাৰ বেংগালোৰ কলকাতাৰ মন্দ দেৱনাথ বুলি তাৰ পৰা চিনাকি হ'লোঁ। তাৰ পৰা আহি বেচাৰা একদম এগ্ৰিকালচাৰ বা খেতিত বহুত ইণ্টাৰেষ্ট, সি বাহিৰৰ পৰা অহা নতুন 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 খেতি প্ৰত্যেক বছৰে কৰি থাকে। তাৰপৰা সি মোক খবৰ দিলে ফোনত, এনেকৈ এনেকৈ ড্ৰেগন ফ্ৰুইট বুলি নতুন খেতি আহি আছে, যদি আপুনি যদি লগাব বুলি লগাব পাৰি আৰু সি মেছেজ দিলে। তাৰপিছত মই তাৰমানে চেনেলত চালোঁ, ইউটিউবত চালোঁ কি লাভ কি কেনেকৈ ইণ্টাৰনেশ্যনেল ফ্ৰুইট বুলি মই গম পালোঁ। আকৌ তাৰপিছত মই নিজেই গ'লোঁ তাৰমানে বেংগালোৰ গৈ কিনি তিনিদিনমান থাকিলোঁ তাৰ ঘৰতে, চাই কিনি কিছুমান খেতি চালোঁ তাৰ বাগানত, চাই কিনি এইটো ভাল লাগিল। বগৰী বাগানো আছে বহুত নতুন নতুন জাত, মধুৰি আম আছে, আকৌ ফুল বাগান আছে, গ্ৰীণ হাউচ আছে, তাত চাই চাই তাৰমানে মনটো বেছি তাৰমানে কিবা লাগি গ'লে ইনকৰেজ। শিক্ষক হৈও কেনেকৈ এই সময়খিনি উলিয়াই যে এই খেতিডৰাটো আপুনি চোৱা চিতা কৰিব লাগে, আপুনি কিমান বিঘা খেতি কৰিছে? বৰ্তমান মই বগৰী 14 বিঘা আছে, অলপ বেছি আছে 14 বিঘাৰ, আৰু ড্ৰেগন ফ্ৰুট 3.5 বিঘামান আছে। হয়, মোৰ মানে লেবাৰ, পাৰ্মানেণ্ট লেবাৰ আছে, 3-4 জন পাৰ্মানেণ্ট লেবাৰ আছে। ড্ৰেগন ফলটোৱে কি কি কাম কৰে? ড্ৰেগন ফ্ৰুটটো আমাৰ কাৰণে শৰীৰৰ কাৰণে হেল্থৰ কাৰণে বহুত ভাল। ইয়াত আছে ভিটামিন চি আছে আৰু অনেক ৰকমৰ নিউট্ৰন আছে, আকৌ কাৰ্বহাইড্ৰেট আছে আৰু এই আইৰণ আছে, তেজৰ কাৰণে ভাল মোটামুটি। আৰু ডায়েবেটিছ হ'লেও এইটো খাব পাৰে, অসুবিধা নাই, কেঞ্চাৰ হ'লেও খাব পাৰে, তাৰমানে অলপ প্ৰিভেণ্ট কৰে আৰু আমাক। বৰ্তমানটো কেজি আমি ঘৰৰ পৰা 350 হ'লচেলাৰ দি থাকোঁ আৰু। হয়, কিন্তু পাইকাৰীকেইটা নি কিনি মাৰ্কেটত ইছামেটন 450, কেতিয়াবা 600 লয়, এনেকুৱা। অসমত প্ৰথমবাৰৰ বাবে আপুনি কৰিছে? হয় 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 হয়, প্ৰথমে। কেনেকুৱা আপুনি সহায় পাইছে কাষ্টমাৰৰ? কাষ্টমাৰ পূৰা একদম এনকৰেজ দিয়ে তেখেতে, মানে আপুনি কেনেকৈ গম পালি, কেনেকৈ কৰিল, ক'ত পৰা, এনেকৈ একদম। আৰু নিজে কৰিম বুলি তাৰমানে পুলি মোক বনাক, মই পুলি লৈ যাম বুলি এনেকুৱা। বানৰ পাছতে গহপুৰৰ কল্যাণপুৰ গাঁও পঞ্চায়তৰ তেলেনি গাঁৱত অব্যাহত আছে ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়া। তিনিবাৰকৈ বানৰ কবলত পৰা অঞ্চলটোৰ বিস্তৰ কৃষিভূমি পলসে পুতি পেলোৱাৰ সমান্তৰালকৈ কৃষিভূমিৰ মাটি চপৰা চপৰাই জাহ গৈছে নদীৰ বুকুত। আহু শালি আৰু চাহ খেতিয়ৰ পৰিয়াল পোহপাল দিয়া কৃষকৰ বাবে খহনীয়া হৈ পৰিছে আতংকৰ কাৰণ। অঞ্চলটোৰ একাংশ কৃষকৰ কৃষিভূমি খহনীয়া জাহ যোৱাৰ লগতে পলসে পুতি পেলোৱাৰ বিপৰীতে একাংশ ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহ বাগিচা খহনীয়া জাহ যোৱাৰ উপক্ৰম হৈছে। স্থানীয় ৰাইজে বাঁহ জেং গছৰ ডালেৰে খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছে যদিও কোনো ফল লাভ কৰিব পৰা নাই। আৰু এখন ৰবত আগবঢ়াইছো পলাশ ফুকনৰ এক প্ৰতিবেদন। মই উপস্থিত আছো গহপুৰৰ তেলেনিত কল্যাণপুৰ পঞ্চায়তৰ অন্তৰ্গত, আৰু ইয়াৰ জনসাধাৰণ কিন্তু এক প্ৰকাৰ শংকিত হৈ পৰিছে, কিয়নো দৈনিক 50-100 মিটাৰ পৰ্যন্ত ব্ৰহ্মপুত্ৰ নৈৰ যি গৰা, সেই গৰা খহাই নিছে, যাৰ ফলত এতিয়া অধিক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। যি মাটি ভেটি আছে সকলোখিনি এই গৰা খহনীয়া জাহ যোৱাৰ উপক্ৰম হৈছে, আৰু কাষতে এই নৈখনৰ ব্ৰহ্মপুত্ৰ নৈৰ কাষতে যি কৃষিভূমি আছিল সেই কৃষিভূমি কিন্তু ইতিমধ্যে পলস আৰু বালিয়ে উপচি পৰিছে, যাৰ ফলত তেওঁলোকে শস্য ইয়াতে কৰিব নোৱাৰা এক পৰিৱেশৰ সৃষ্টি হৈছে। এই মুহূৰ্তত কেমেৰা সহযোগীয়ে দেখাব, এনেদৰে কিন্তু যথেষ্ট গাঁৱৰ লোক ওলাই আহিছে তেলেনি, এনেদৰে তেওঁলোকে আচলতে বিঠা চেষ্টা বুলি ক'ব লাগিব, গছৰ ডাল
ডাল বা জেং দি পেলাই এনেকৈ গড়া খহনীয়া ৰোধ কৰিবলৈ চেষ্টা কৰি আছে। এই মুহূৰ্তত আমাকে টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই দৃশ্য, এক ভয়াৱহ খহনীয়া। কিন্তু এই ভয়াৱহ খহনীয়া এনেদৰে কিমান আচলতে সংৰক্ষণ কৰিব পাৰিব এই সময়তে ক'ব। বিয়াগম জলসম্পদ বিভাগ আছে, কিন্তু জলসম্পদ বিভাগৰ কোনো এই মুহূৰ্তলৈকে গুৰুত্ব প্ৰদান কৰা নাই। আছে স্থানীয় লোক, কওকচোন দাদা কেনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে? তীব্ৰ গতিত কিন্তু গড়া খহিয়ে আছে। হয়, আমাৰ ইয়াত গড়া খহনীয়া আজি দুবছৰ হ'ল প্ৰায়। আমি এইবাৰ বিশেষকৈ এই বছৰ